নমস্কাৰ, মেডিলাইফ নিউজলৈ আপোনালোকক স্বাগতম জনাইছো। মেডিলাইফ নিউজত বিভিন্নজনে মোক প্ৰশ্ন কৰিছিল যে আমি শ্ৰেষ্ঠ দান কি বা আমি শ্ৰেষ্ঠ কি এনে বস্তু দান কৰাটো প্ৰয়োজন যি দান কৰিলে আপুনি যথেষ্ট ভাল ভাল কৰ্মৰ ভিতৰত ইনক্লুড কৰা যায়। কিছু দান থাকে যি সৰু সৰু দান, তাৰ পৰাও যথেষ্ট ভাল ফল লাভ কৰিব পাৰি, আৰু কিছু এনে দান থাকে যি দান কৰিলে আপুনি জীৱনটোৰ কাৰণে সাৰ্থকতা আমাৰ হিন্দু শাস্ত্ৰবিলাকে উল্লেখ কৰে। এতিয়া হ'ল এই দানবিলাকৰ ভিতৰত আপুনি দেখিব যিসকল লোকে দুখীয়া লোকক বা বিদ্যাৰ্থীক বা শিশুসকলক তেওঁলোকৰ সামগ্ৰী প্ৰদান কৰে, এই দানবিলাক আমি বিভিন্ন ক্ৰিয়া জীৱনটোৰ বিভিন্ন ঘটনা পৰিঘটনাৰ লগত আপুনি উল্লেখ কৰি আপুনি দান কৰিব পাৰে আৰু যথেষ্ট ভাল ইয়াৰ ভাল এটা স্বভাৱ আপোনাৰ গঢ় লয় আৰু আপুনি ভাল ফলো লাভ কৰে। এই দানবিলাকৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ দান হৈছে গৰু দান কৰাটো। আপোনাৰ জীৱনত যদি আপুনি কাৰোবাক জীৱনটোৰ যিকোনো সময়ৰ ভিতৰত আপুনি যদি কাৰোবাক গৰু দান কৰিছে, সেই দানটোক সৰ্বশ্ৰেষ্ঠ দান বুলি কোৱা যায়। আৰু গৰু দান কৰাৰ ফলত আপুনি এখন সমাজত এখন পৰিয়ালত এক জীৱন ধাৰণৰ প্ৰক্ৰিয়া আপুনি প্ৰদান কৰিলে আৰু সেই গৰুৰ মাধ্যমত সেই পৰিয়ালটোৱে এক জীৱন এক সুস্থিৰ জীৱন পৰিচালনা কৰিব পাৰে। যিহেতু আমি জানে গৰুৰ পৰা যথেষ্ট লাভদায়ক হয়, গৰুৰ গাখীৰে হওক, গৰুৰ গোবৰে হওক, গৰু আনকি পেচাপো হওক, আৰু গৰুৰ যথেষ্ট লাভ থাকে। আপুনি ঘৰৰ আশে পাশে গৰু থাকিলে বিভিন্ন বেমাৰৰ পৰা আপুনি পৰিত্ৰাণ পায়। গতিকে বন্ধুসকল, এই গৰু দান হৈছে জীৱনৰ সৰ্বশ্ৰেষ্ঠ দান। আপুনি যদি পাৰে জীৱনটোৰ ভিতৰত কাৰোবাক গৰু দান কৰিব, আপুনি ভাল ফল লাভ কৰিব। ইয়াৰ পিছৰ কথাটো হ'ল কি, বিদ্যাৰ্থীসকলক যদি আপুনি বিদ্যাৰ সামগ্ৰী বা শিক্ষা আপুনি দান কৰে, সেই দান হৈছে আপোনাৰ সৰ্বশ্ৰেষ্ঠ তৃতীয় হিচাপে ধৰে। যদি আপুনি বিদ্যাৰ্থীসকলক শিক্ষা দান কৰিছে বিনামূলীয়াকৈ, কোনো ফিজ নোলোৱাকৈ, বা আপুনি যদি বিদ্যাৰ সামগ্ৰী প্ৰদান কৰিছে, তেতিয়াহ'লে আপুনি হৈছে এয়া সৰ্বশ্ৰেষ্ঠ দান। আৰু এই দান কৰিলে আপুনি পুণ্য অৰ্জনটো কৰিবই। আমাৰ হিন্দু পৰম্পৰাই, হিন্দু ধৰ্মই এই কথাটো কয় যে আপুনি পুণ্য অৰ্জনটো কৰিবই, লগতে আপুনি এক ভাল কাম কৰিব, সমাজখনক আগবঢ়াই লৈ যোৱাত আপোনাৰ ভূমিকা থাকিব আৰু আপোনাৰ দায়িত্ববদ্ধতাও প্ৰদৰ্শন হ'ব। গতিকে বন্ধুসকল, এই দুটা আপোনালোকে কৰিব আৰু জীৱনটোৰ সুন্দৰতম দিশত আপোনাক প্ৰদান কৰিব, আপুনি সুন্দৰতম জীৱন আপুনি নিজেও লাভ কৰিব। আমি ৱৰ্ল্ড ৱাইড চিভিলাইজেশ্যন মুভমেণ্ট আৰু আৰ্ট অফ লাইফ কেঞ্চাৰ ফাউণ্ডেশ্যনৰ জৰিয়তে আমি এই কাৰ্যসূচীবিলাক আমি লওঁ। বিভিন্ন সময়ত আমি বিদ্যাৰ্থীসকলক বিনামূলীয়া সামগ্ৰী প্ৰদান কৰোঁ, বিদ্যাৰ্থীসকলক তেওঁলোকৰ বিদ্যাৰ সামগ্ৰী প্ৰদান কৰোঁ। ইয়াৰ লগতে আমি বিদ্যাৰ্থীসকলক বিনামূলীয়াকৈ শিক্ষা প্ৰদান কৰিবৰ কাৰণে জ্ঞান ভাৰতী গ্ল'বেল পাব্লিক স্কুল আমাৰ স্কুলৰ প্ৰজেক্টো আমাৰ আছে। লগতে আমি বিভিন্ন সময়ত গো ৰক্ষাৰ কাৰণে, গৰু ৰক্ষাৰ কাৰণে আমি বিভিন্ন কাৰ্যসূচী আন্দোলন আমি হাতত লওঁ। গতিকে আপোনালোকে এই কাৰ্যটো আমি আগভাগ ল'ব। আপোনালোকৰ ঘৰত যদি পুৰণা কাপোৰ, পুৰণা সামগ্ৰী কিবা আছে যি বিদ্যাৰ্থীসকলক কামত আহিব, পুৰণা পেঞ্চিল বক্স আছে বা পুৰণা কিতাপ আছে, পুৰণা বেগ আছে, তেতিয়াহ'লে বা এই আপোনাৰ শিশুসকলে ব্যৱহাৰ নকৰা কিছু পুৰণা সামগ্ৰী আছে, তেতিয়াহ'লে আপোনালোকে আমাক প্ৰদান কৰিব। সেই সামগ্ৰী আমি দুখীয়া ল'ৰা ছোৱালীক আমি প্ৰদান কৰিম আৰু বিভিন্ন আমি শিক্ষানুষ্ঠানত গৈ পেলাই তেওঁলোকক আমি ইয়াত অফাৰ কৰোঁ। গতিকে আপোনালোকে আমালৈ পঠাব কাপোৰ, বেগ, স্কুলৰ বিদ্যাৰ সামগ্ৰী, গতিকে যদি পঠাই দিয়ে আপোনাৰ আমি ভাল পাম। গতিকে বন্ধুসকল, নিশ্চয় আমাৰ সেই নাম্বাৰটো 8486100124 তলত দি থকা হৈছে, এই নাম্বাৰটো কণ্টেক্ট কৰিব আৰু আপোনালোকৰ ঘৰত যদি এনেকুৱা সামগ্ৰী আছে আমালৈ প্ৰদান কৰিব, আমি আপোনালোকৰ সামগ্ৰীখিনি সুন্দৰভাৱে ডিষ্ট্ৰিবিউশ্যন কৰাৰ প্ৰয়াস কৰিম। আৰু যদি আপোনালোকে আমাক কাৰ্যটো সহায় কৰে, নিশ্চয় আমাৰ ফালৰ পৰা এখন লেটাৰ অফ এপ্ৰিচিয়েশ্যন থাকিব, এখন আপোনাক আমি মানপত্ৰ প্ৰদান কৰিম আৰু এখন থেংক ইউ লেটাৰ প্ৰদান কৰিম। গতিকে বন্ধুসকল, আহক আমি এক সুন্দৰ যাত্ৰা আৰম্ভ কৰোঁ, সুন্দৰ দিশত আমাৰ অৰ্গেনাইজেশ্যনটোৰ লগতে সমাজখন আমি আগবঢ়াই লৈ যাওঁ। ধন্যবাদ।